Hello everyone, কেনে আছে আপোনালোকে? আপোনালোকৰ চবৰে ভালেই। তো আজি আকৌ এটা পুনৰ নতুন ভিডিঅ' লৈ আহিছোঁ। আজি মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ আপোনাৰ এইটো যে স্পীকাৰ হয় চিলিঙত লগাই, ধৰক ৰেষ্টুৰেণ্ট হওক বা এনেকৈ কমাৰ্চিয়েল স্পেচতবিলাকত লগাই এই স্পীকাৰটো। তো এই স্পীকাৰটো কেনেকৈ ইনষ্টল কৰে মই আপোনালোকক আজি দেখাম। আপোনালোকে চাই থাকক ভিডিঅ'টো আগলৈ। মানে কি মই এখন ৰেষ্টুৰেণ্টত আহিছোঁ দীঘলী পুখুৰী পাৰৰ ওচৰত। তো অলৰেডি মই এইকেইটা হোল্ড কৰি পেলাই ফিটিং কৰি লৈছোঁ আগতে। এইটো ফল চিলিং হয়, এইটো এটা আছে, তাত এটা আছে। অলপ আজি মানে ফাৰ্ষ্ট এইটো কাম পাইছোঁ, তো সেইকাৰণে অলপ এক্সাইটেড। কামটো আগতীয়া কৰি দিলোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে। তো ইয়াৰ কাৰণে এটা এম্প্লিফায়াৰ মেচিন লাগে। বেছি ডাঙৰ এম্প্লিফায়াৰ নহয়, এইটো DPA5061T হয়। এইটো মানে ধৰক আপোনাৰ 50 ৱাটৰ পৰা 60 ৱাটৰ ভিতৰত আউটপুট দিয়ে এইটো মেচিনে। মেইন প্ৰব্লেম হৈছে মানে এইখন চিলিঙত মানে কি এইটো এলুমিনিয়ামৰ লেয়াৰ থাকে, মানে ইয়াতে দুটা লেয়াৰ থাকে, এটা ওপৰৰ ফালে আৰু তলফালে এনেকৈ। ভিতৰত মানে এটা প্লাষ্টিক টাইপ বস্তু থাকে। তো ড্ৰিল মেচিনেৰে হোল্ড কৰি আছোঁ এতিয়া। ড্ৰিল মেচিনেৰে হোল্ড কৰি হোৱাৰ পিছত স্পীকাৰটো ইয়াত বহাই পিনে ধৰক ভিতৰত এনেকৈ তাৰটো ৱায়াৰিং কৰি নিব লাগিব। I get this feeling, I wanna run away, hit the highway and never look back. I wanna watch it fade away in the rearview mirror. Won't get lost cause I've been really off track. Lately been running, but I've not been going. হোল্ড কৰা হৈ গ'ল, যিটো এইবিলাক জইন আছে ড্ৰিল মেচিনৰ কাৰণে। তো এইবিলাক মই হেকচুতে কাটিছিলোঁ, কিন্তু কাটিব পৰা নাই, সেইকাৰণে কাটাৰে ধৰক এই জইনবিলাক এৰাই দিছোঁ। Been standing still, the world keeps spinning around. When I see you, তো কাটি হৈ গ'ল। এতিয়া মই মানে হাতুৰি লাহে লাহে ছাইডবিলাক কোবাই দিম এনেকৈ। তো এতিয়া এইটো এৰি গ'ল। তো মানে মোৰ ইণ্ট্ৰ'টো দিয়া হোৱাই নাই এতিয়ালৈকে। হেল্ল' গাইজ, জনাৰ্দন ব্লগলৈকে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো আজি মই আহিছোঁ দীঘলী পুখুৰীৰ ওচৰতে আপোনাৰ ৰেষ্টুৰেণ্ট এখন হয়, এইখন গ'ল্ড, এইটো চাব পাৰে গ'ল্ডেন ষ্ট্ৰপ। কি হয়, আগতে এটা হোম থিয়েটাৰ লাগি আছিলে একচুৱেলি। তো সেইটোৰ পৰা ইমান চাউণ্ড কোৱালিটি ভাল হোৱা নাই বুলি কৈ আছে দাদাজনে। আপগ্ৰেড কৰিব বিচাৰিছে তেওঁলোকে, সেইকাৰণে ধৰক এটা এম্প্লিফায়াৰ অনা হৈছে আৰু স্পীকাৰ আনিছোঁ। মই স্পীকাৰৰ আপোনাৰ কানেকশ্যনটো দেখাই আছোঁ, দেখা পাইছে আপোনালোকে COM ব্লেক। এইটো আপোনাৰ নিউট্ৰেল হয়। তো এতিয়া এইটো 6 ৱাটত মই যিহেতু চলাম, এইটো 100 ভল্ট লাইনত চলে। এইটো আপোনাৰ যেনেকৈ আমাৰ এম্প্লিফায়াৰ পিছফালে 8 ohms বা 4 ohms লিখা থাকে, তাতে নচলিব আপোনাৰ। ডাইৰেক্ট এইটো 100 ভল্টত চলিব, এইটো লাইনত চলিব, ডাইৰেক্ট 100 ভল্ট লাইন। তো ইয়াতে 6 ৱাটৰ স্পীকাৰ হয়, গতিকে 6 ৱাটত দিব পাৰিম মই। এইটো হৈছে কমন, ইয়াতে নিউট্ৰেলটো হ'ব। আৰু 4 ohm 8 ohm যিবিলাক আছে, এইবিলাক এই 4 ohm 8 ohm যিকেইটা আছে, এই 16 ohm এইকেইটা মানে ধৰক আপোনাৰ চাউণ্ড বক্সৰ কাৰণেহে হয় এইকেইটা। এইটো 100 ভল্টত চলিব লাগিলে এটা পজিটিভটো ইয়াতে 100 ভল্টত দিব লাগিব আৰু নিগেটিভটো কমনত দিব লাগিব। তাৰপিছত ইয়াতে মানে ধৰক ওমছৰ কোনো কথা নাহে, ডাইৰেক্ট 100 ভল্টত চলিব এইটো। তো ৱায়াৰিংটো হোৱাৰ পিছত মেইন কথা হ'ল আপোনাৰ এইটো চিলিঙত কেনেকৈ আপুনি ফিটিং কৰিব। চিলিঙত ফিটিং কৰিবৰ কাৰণে এইটো আছে, এইটো মানে একচুৱেলি লক হয় এনেকৈ। এইটো খোলা আছে, চাই ল'ব পাৰে আপুনি। আগৰ এখন জালি থাকে, জালিখন খোলা আছে। জালিখন মানে খুলিব একদম সহজ কথা। এইটো এনেকৈ আনি এনেকৈ এইটো বস্তুটো এনেকৈ প্ৰেছ কৰি দিলে হ'ল। প্ৰেছ কৰিলে এই স্ক্ৰুটোৱে জালিখন ঠেলি দিয়ে বাহিৰত। ঠেলি দিলে আপুনি ডাইৰেক্ট জালিখন ওলাই আহে বাহিৰলৈকে। এনেকৈ লক ছিষ্টেম এইটো এনেকৈ। এতিয়া মানে কি এইটো এনেকৈ বাহিৰত এনেকৈ থাকিলে এইটো জাষ্ট স্ক্ৰু টাইট দিম, এইটো বস্তু নিজে নিজে নুমি আহিব। নুমি আহিলে চিলিংটো এনেকৈ চেপি ধৰিব, তাতে চিলিঙত লাগি থাকিবই। এতিয়া বস্তুটো লুজ কৰি এনেকৈ এনেকৈ থৈ দিব লাগিব। বৰ্তমান গোটেইকেইটা এনেকৈ থৈ দিব লাগিব, তেতিয়া এইটো বস্তু মানে চিলিঙত সোমাই যাব। কিছুমান ডাঙৰ স্পেচবিলাকত কি হয়, ৱায়াৰ বহুত টানি থাকিব লাগে। সেইটো মানে ইয়াতে ঝামেলা নাই। এটা আপুনি এইটো স্পীকাৰ লগালে, এইটো স্পীকাৰৰ পৰা আকৌ ৱায়াৰ টানি সেইটো স্পীকাৰলৈকে জইন দিব পাৰে। মানে 1 নম্বৰ স্পীকাৰৰ পৰা 2 নম্বৰ স্পীকাৰলৈকে ডাইৰেক্ট মেচিনৰ পৰা নোহোৱাকৈও ডাইৰেক্ট ৱায়াৰ টানিব পাৰে, পেৰেলেল কানেকশ্যন দিব পাৰে। কানেকশ্যনখিনি হৈ গ'ল মোৰ, আপোনালোকক মই দেখাই আছোঁ বাৰু।
এইটো বাহিৰৰ স্পীকাৰটো হৈ গ'ল ৰেডি। এইটো আপোনাক দেখাইছিলোঁৱে, এই গেপিংটোৰ এনেকৈ ৱায়াৰটো আহিছে, এই সেউজীয়া তাঁৰডাল যে আছে সেইডাল এনেকৈ গৈছে চিধা এম্প্লিফায়াৰলৈকে। তাৰপিছত এইটো স্পীকাৰ হৈ গ'ল, তাৰপৰা ইয়াতে কানেকশ্যন দিছোঁ ইয়ালৈকে, তাৰপৰা ৱায়াৰটো নিছোঁ এনেকৈ নি পিনে চিলিঙৰ ভিতৰে আনি এইফালে এনেকৈ সোমাই পেলাই ইয়াত বহাই দিছোঁ এনেকৈ। তো এইটো এম্প্লিফায়াৰটো ইয়াত বহাই দিলোঁ এনেকৈ, চাই ল'ব পাৰে। মানে কি মই এতিয়া দুটা লাইন আছে, এটা বাহিৰৰ লাইন এটা ভিতৰৰ লাইন কাৰণে মই দুটা ৱায়াৰ দি দিছোঁ, নহ'লে তিনিটা স্পীকাৰ এটা লাইনতে হৈ যায়। মই এটা দুটা লাইন দি দিছোঁ আৰু মানে এতিয়া মই আকৌ সোমাই দিছোঁ। এইটো অলৰেডি কানেক্ট আছে, টেষ্টিং কৰিছিলোঁ তেতিয়া, এতিয়া কানেক্ট আছে। এতিয়া জাষ্ট মই প্লে কৰি দিছোঁ। তো বন্ধুসকল, আজিৰ ভিডিঅ' ইমানেই আছিলে। বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, তাৰ কাৰণে বেয়া নাপাব। পাৰ্চনেলি অলপ কিবা কিবি কাম আছিলে, সেইকাৰণে ভিডিঅ'বিলাক দিব পৰা নাছিলোঁ। বিহু আছিল, লগতে গাঁৱত বিয়াও আছিল, তো সেইকাৰণে অলপ অসুবিধা হৈ গৈছিল ভিডিঅ' চিডিঅ' বনাবৰ কাৰণে। আজিৰ এইখিনিয়ে আছিল ভিডিঅ'টো। তো আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব, বা কেনেকুৱা পালে ভিডিঅ'টো চাই। যদি কিবা আৰু ক'ব লগা আছে আপোনালোকৰ বা এই বিষয়ে, যদি আৰু কিবা জানিব লগা আছে, নহ'লে বা মোক জনাব লগা আছে, তেন্তে নিশ্চয় ক'ব পাৰে। বা কিবা যদি ভিডিঅ'ত ভুল ভ্ৰান্তিও হৈছে আপোনালোকে কমেণ্টত নিশ্চয় জনাই দিব। তো আজিলৈকে ভিডিঅ'টো ইমানেই আছিলে, তেতিয়ালৈকে নমস্কাৰ।